মুখত এমুকুৰা হাঁহি লৈ গুণগুণালে ঝুমুৰৰ কলি। আসাম দেশের হাওয়া পানি সবাই মিলে গড়িব আসাম, হাইরে সবাই মিলে গচিব আসাম। আসাম দেশে জাতি জনজাতি সবাই মিলে গড়িব সুন্দর আসাম। মনোনয়ন পত্র দাখিল করে 2 লাখ ভোটত জয়লাভৰ দাবী করলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৱে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে আজি প্ৰথমগৰাকী প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৱে কংগ্ৰেছ দলৰ হৈ 11 নং শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা দাখিল কৰিলে মনোনয়ন পত্ৰ। তেজপুৰৰ ঐতিহাসিক জয়মতী পথাৰৰ পৰা পদব্ৰজে সমদল কৰি উপস্থিত হয় জিলা আয়ুক্তৰ কাৰ্যালয়ত। প্ৰাৰ্থীগৰাকীক পদযাত্ৰাত সংগ দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, বিৰোধী দলপতি ৰকিবুল হুছেইন আৰু বহু শীৰ্ষ নেতাই। মনোনয়ন পত্ৰ দাখিল কৰি কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে ভূত আদায়ৰ নামত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই টকাৰ ৰাজনীতি কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। তেওঁ টকা পইচা চাওক, তেওঁ প্ৰাক্তন মন্ত্ৰী, তেওঁ চাৰিবাৰকৈ MLA, মোৰ নিজৰ ওচৰৰ জেগা, তেওঁক মই দাদা বুলি সন্মান কৰোঁ, মই সামাজিক কামত মই উঠাব আছে তেখেতক, আপোনালোকে তেওঁ শুভেচ্ছা জ্ঞাপন কৰিছে, কিন্তু তেওঁলোক ভেটি লৰিছে, কপিছে তেওঁলোক, নহ'লে তেওঁলোকে কৈছে যে এটা এটা মণ্ডলৰ পৰা যোনে 1 লাখ ভোট দিব পাৰিব তাক 3 লাখ টকা দিম, এটা বুথৰ পৰা যোনে ভাল ভোট দিব 50,000 টকা দিম, তাৰমানে এইটো কি ক'ব বিচাৰে তেওঁলোকে, তেওঁলোকে ভেটি লৈ থৰক ভৰক হৈছে। আনহাতে মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে তেজপুৰ ৰাজীৱ ভৱনত সংবাদমেল সম্বোধন কৰি ভূপেন বৰাৰ অনুৰোধ শোণিতপুৰৰ আপৰ প্ৰাৰ্থী, এতিয়াও সময় আছে, পাৰিলে প্ৰত্যাহাৰ কৰক মনোনয়ন পত্ৰ। মুখত এমুকুৰা হাঁহি লৈ গুণগুণালে ঝুমুৰৰ কলি। আসাম দেশৰ হাৱা পানি সবাই মিলে গঢ়িব আসাম, হাইরে সবাই মিলে গচিব আসাম। আসাম দেশে জাতি জনজাতি সবাই মিলে গঢ়িব সুন্দর আসাম। মনোনয়ন পত্ৰ দাখিল কৰি 2 লাখ ভোটত জয়লাভৰ দাবী কৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৱে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে আজি প্ৰথমগৰাকী প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৱে কংগ্ৰেছ দলৰ হৈ 11 নং শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা দাখিল কৰিলে মনোনয়ন পত্ৰ। তেজপুৰৰ ঐতিহাসিক জয়মতী পথাৰৰ পৰা পদব্ৰজে সমদল কৰি উপস্থিত হয় জিলা আয়ুক্তৰ কাৰ্যালয়ত। প্ৰাৰ্থীগৰাকীক পদযাত্ৰাত সংগ দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, বিৰোধী দলপতি ৰকিবুল হুছেইন আৰু বহু শীৰ্ষ নেতাই। মনোনয়ন পত্ৰ দাখিল কৰি কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে ভূত আদায়ৰ নামত বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই টকাৰ ৰাজনীতি কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। তেওঁ টকা পইচা চাওক, তেওঁ প্ৰাক্তন মন্ত্ৰী, তেওঁ চাৰিবাৰকে MLA, মোৰ নিজৰ ওচৰৰ জেগা, তেওঁক মই দাদা বুলি সন্মান কৰোঁ, মই সামাজিক কামত মই উঠাব আছে তেখেতক, আপোনালোকে তেওঁ শুভেচ্ছা জ্ঞাপন কৰিছে, কিন্তু তেওঁলোক ভেটি লৰিছে, কপিছে তেওঁলোক, নহ'লে তেওঁলোকে কৈছে যে এটা এটা মণ্ডলৰ পৰা যোনে 1 লাখ ভোট দিব পাৰিব তাক 3 লাখ টকা দিম, এটা বুথৰ পৰা যোনে ভাল ভোট দিব 50,000 টকা দিম, তাৰমানে এইটো কি ক'ব বিচাৰে তেওঁলোকে, তেওঁলোকে ভেটি লৈ থৰক ভৰক হৈছে। আনহাতে মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে তেজপুৰ ৰাজীৱ ভৱনত সংবাদমেল সম্বোধন কৰি ভূপেন বৰাৰ অনুৰোধ শোণিতপুৰৰ আপৰ প্ৰাৰ্থী, এতিয়াও সময় আছে, পাৰিলে প্ৰত্যাহাৰ কৰক মনোনয়ন পত্ৰ। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।